নমস্কাৰ আপোনালোক সকলোকে লাৰ্ণ এছ পিকে ইউটিউব চেনেলত স্বাগতম জনাইছোঁ মই হৈছোঁ শ্বিঅচাত খনিকৰ বন্ধুকল আমি একেৰাহে আছাম পুলিচৰ এ বি ইউ বি ৰিটাৰ্ণ একজামৰ প্ৰতি লক্ষ্য ৰাখি ৰিজনিঙৰ প্ৰশ্নসমূহ আমি আলোচনা কৰি আহি আছোঁ আমি ইয়াত কি কৰোঁ পাঁচটা গুৰুত্বপূৰ্ণ প্ৰশ্ন আলোচনা কৰোঁ আৰু এনেধৰণে এইটো বন্ধুসকল সোতৰ নম্বৰ ভিডিঅ' হৈছে আমি অলৰেডি ষোল্লটা ভিডিঅ' এনেধৰণৰ ভিডিঅ' আলোচনা কৰিলোঁ য'ত নেকি আমি পাঁচটা গুৰুত্বপূৰ্ণ ৰিজনিঙৰ প্ৰশ্ন লওঁ আৰু আমি বিস্তৃতভাৱে আলোচনা কৰোঁ আৰু এই প্ৰশ্নকেইটা পৰীক্ষাত বাৰে বাৰে আহি থকা প্ৰশ্ন বা পৰীক্ষাত অহাৰ সম্ভাৱনা খুবেই আছে যদিহে আপুনি আছাম পুলিচৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব এতিয়া ব'লক যি পাঁচটা গুৰুত্বপূৰ্ণ প্ৰশ্ন বন্ধুকল প্ৰথমৰ যিটো প্ৰশ্ন এই প্ৰশ্নটো যিটো ষোল্ল নম্বৰ ভিডিঅ' আছিলে এই ষোল্ল নম্বৰ ভিডিঅ'টোত মই আপোনালোকক কৈছিলো যে আজিৰ প্ৰশ্ন বুলি কৈ আপোনালোকক উত্তৰটো মই কৰিবলৈ কৈছিলো সৰহ সংখ্যকে শুদ্ধ উত্তৰ দিছে গতিকে বোলক উত্তৰটোনো কি হ'ব লাগে আমি আলোচনা কৰো বন্ধুকল এনেধৰণৰ প্ৰশ্ন অহাৰ লগে লগে আপোনালোকে সম্পূৰ্ণ প্ৰশ্ন পঢ়াৰ প্ৰয়োজন নাই কাৰণ দেখাৰ লগে লগে গম পাইছোঁ এইটো এটা ব্লাড ৰিলেশ্যনশ্বিপৰ প্ৰশ্ন হয় আৰু ব্লাড ৰিলেশ্যনশ্বিপৰ প্ৰশ্ন অহাৰ লগে লগে উত্তৰ কেনেকৈ কৰিব তাৰ কাৰণে মই এটা অলৰেডি ভিডিঅ' বনাই থৈছোঁ তথাপিতো চমুকৈ মই আপোনালোকক অলপ কৈ দিছোঁ যেতিয়া নেকি ব্লাড ৰিলেশ্যনশ্বিপৰ প্ৰশ্ন পাব তেতিয়া আপোনালোকে এটা কথা সদায় মনত ৰাখিব জেনেৰেশ্যন জেনেৰেশ্যন মানে মই বা মোৰ দাদা বা মোৰ ভণ্টি আমি এটা জেনেৰেশ্যনৰ ল'ৰা ছোৱালী আৰু আমাৰ মা দেউতা আমাৰ মা দেউতা বায়েক ভনীয়েক বা দেউতা তেওঁলোক এটা জেনেৰেশ্যনৰ মানুহ আৰু তেওঁলোকৰ ওপৰ অৰ্থাৎ আমাৰ ককা আইতা তেওঁলোক এটা জেনেৰেশ্যনৰ মানুহ গতিকে এই জেনেৰেশ্যনটো আপোনালোকে সদায় মনত ৰাখিব আৰু এই জেনেৰেশ্যনটো যেনেধৰণে মই ওপৰলৈ লিখি গ'লোঁ যিসকল নেকি ডাঙৰ হয় তেওঁলোকক ওপৰলৈ লিখিব আৰু যিসকল নেকি সৰু হয় তেওঁলোকক তললৈ এনেধৰণে লিখি যাব তেতিয়া উত্তৰটো বহুত কম সময়ত আমি উলিয়াব পাৰোঁ এতিয়া কি কৰিম মই আপোনালোকক কৈছোঁ যে প্ৰশ্নটো সম্পূৰ্ণকৈ নপঢ়িব তেনেহ'লে উত্তৰটো কেনেকৈ উলিয়াম কি কৰিব যিমানডোখৰলৈকে পঢ়িব মই চাব কেনেকৈ কৰিছোঁ এ আৰু বি বায়েক ভনীয়েক হয় এ আৰু বি তাৰমানে একেটা জেনেৰেশ্যনৰ হয় আমি গম পালোঁ আৰু বায়েক ভনীয়েক বুলি কৈছে তেতিয়াহ'লে আমি এটা জেনেৰেশ্যনৰ মানুহ হোৱা হেতুকে একেলগতে লিখিম ক্লিয়াৰ হ'লনে তাৰপিছত কৈছে যে ডিৰ মাক এ হয় ডিৰ মাক কোন বুলি কৈছে এ হয় তাৰমানে আমি তলত লিখিম মাক কোন বুলি কৈছে এ বুলি কৈছে এৰ তলত আমি ডি লিখিলোঁ তেতিয়া আমি কনফাৰ্ম হৈ যাম এতিয়া ইয়াত চাব বন্ধুসকল যিহেতু আমি ইয়াত মাইকী মানুহ বুলি গম পাইছিলোঁ গতিকে আমি ইয়াত মাইনাছ চিনটোৰ লগত দি দিম তেতিয়া আমাৰ কাৰণে সুবিধা হ'ব আমি ডি এতিয়া মতা নে মাইকী আমি গম পোৱা নাই কাৰণে আমি একো লিখা নাই ইয়াৰ পিছত লিখিছে যে বিৰ এজনী জীয়েক চি হয় বিৰ এজনী জীয়েক আছে কোন হয় বুলি কৈছে চি হয় বুলি কৈছে আৰু ডি আৰু চি একেটা জেনেৰেশ্যনৰ আমি গম পালোঁ আৰু ইয়াত লগতে কৈছে যে যি নেকি এফৰ সৈতে বিবাহিত হৈছে কোন এফৰ সৈতে বিবাহিত হৈছে বিৰ এজনী জীয়েক চি হয় যি নেকি এফৰ সৈতে বিবাহিত হৈছে তাৰমানে চিয়ে কাৰ সৈতে বিবাহিত হৈছে এফৰ সৈতে বিবাহিত হৈছে এইখিনিতে চাওক এই প্লাছ চিনটো যে দিলোঁ এই প্লাছ ইনটোৱে এটা কথাই বুজাব যে তেওঁলোক বিবাহিত হয় আৰু ইয়াত আমি মাইনাছটো লিখি দিলোঁ তাৰমানে চি আমি গম পালোঁ যে মাইকী আৰু মতা বুলি গম পোৱাৰ লগে লগে আমি তাত কি কৰিম প্লাছ চিন লিখি দিম এতিয়ালৈকে কনফাৰ্ম হৈ গ'ল ইয়াৰ পিছত লিখা আছে যে এৰ পতি যি হয় এৰ হাজবেণ্ড কোন হয় যি হয় গতিকে আমি প্লাছ চিনটো দিলোঁ প্লাছ চিন দিয়াৰ লগে লগে গম পালোঁ যে তেওঁৰ হাজবেণ্ড বা হাজবেণ্ড ৱাইফ বুলি আমি গম পালোঁ আৰু ইয়াত লগে লগে প্লাছ চিন লিখি দিম কাৰণ তেওঁ মেল হয় প্ৰশ্নটো ধুতিছে তেন্তে চি ডিৰ সৈতে সম্পৰ্ক কি তাৰমানে চি আৰু ডিৰ সম্পৰ্ক কি আমি তাক ক'ব লাগে চাওক বন্ধুসকল আমি দেখা পাইছিলোঁ যে এ আৰু বি বাইক ভনীয়েক হয়নে এৰ জীয়েক হৈছে ডি তাৰমানে ডিৰ মাক কোন এ আৰু ডিৰ মাক এ হোৱাৰ লগে লগে এৰ ভনীয়েক যিহেতু বি সেই হেতুকে ডিৰ বিৰ সৈতে সম্পৰ্কটো কি হ'ল মাহীয়েক হ'ল অৰ্থাৎ ডিৰ মাহীয়েক কোন বি আৰু বিৰ যদি ছোৱালীজনী চি হয় তেনেহ'লে ডিৰ চি কি হ'ব বন্ধুকল মাহীয়েকৰ ছোৱালী হ'ব তাৰমানে উত্তৰটো ডিত আছিলে মাহীৰ ছোৱালী গতিকে উত্তৰটো হৈ গ'ল অপশ্যন ডি দেখা পালে কিমান সহজ বন্ধুকল এনেধৰণৰ প্ৰশ্ন উত্তৰ কৰিবলৈ মই কৰা ধৰণে আপোনালোকে কৰিবলৈ নেপাহৰিব এতিয়া ব'লক আমি নেক্সট প্ৰশ্নটো আলোচনা কৰোঁ বন্ধুকল এনেধৰণৰ প্ৰশ্ন এটা পৰীক্ষাত কনফাৰ্ম দিয়েই গতিকে আপোনালোকে এনেধৰণৰ প্ৰশ্ন মোৰ প্ৰেক্টিচ কৰিবলৈ নাপাহৰিব অলৰেডি মই যি হোলৰ এটা ভিডিঅ' বনালোঁ তাত এনেধৰণৰ প্ৰশ্নও কেতিয়াবা আলোচনা কৰিছোঁ যদিহে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'কেইটা চাইছে তেনেহ'লে নিশ্চয় প্ৰশ্নটো উত্তৰ কৰিব পাৰিব গতিকে মই অলপ সময় ৱেইট কৰিছোঁ আপোনালোকে প্ৰশ্নটো উত্তৰনো কি হ'ব কৰি কমেণ্ট বক্সত জনাওক নাইবা আপোনালোকে যিহেতু যদি প্ৰিমিয়াৰ চাই আছে তেনেহ'লে লাইভ চাটত আপোনালোকে কৰি দেখাব পাৰিব যে উত্তৰটোনো কি হয় বোলক এতিয়া মই উত্তৰটো আপোনালোকক কৈ দিছোঁ বন্ধুসকল প্ৰথম এনেধৰণৰ প্ৰশ্ন আলোকে এবাৰ পঢ়ি চাব কি লিখা আছে যদি ইংলেণ্ডক আমি ওৱান টু থ্ৰী ফ'ৰ ফাইভ টু ছিক্স বুলি কওঁ আৰু ফ্ৰেঞ্চক যদি ছেভেন এইট ফাইভ টু নাইন ওৱান বুলি আমি সংকেত ভাষাত লিখোঁ বা কোৱা হয় তেনেহ'লে গ্ৰীচকনো আমি সেই একেটা সাংকেতিক ভাষাত কি লিখোঁ এতিয়া আমি তাক ক'ব লাগে বন্ধুসকল বহুত সহজ প্ৰথমতে এটা কথা লক্ষ্য কৰিব ইয়াত যিকেইটা লেটাৰ্ছ আছে আৰু ইয়াত যিকেইটা লেটাৰছ আছে এই লেটাৰকেইটাৰ লগত এই লেটাৰকেইটা সম্বন্ধ আছে নেকি তাক চাব যদি ভালদৰে চাই দেখা পাব যে ইয়াত যিকেইটা লেটাৰ আছে ইয়াত থকা লেটাৰকেইটা ইয়াত বা ইয়াত ক'ৰবাত নহয় ক'ৰবাত আছে চাবচোন ইয়াত জি আছে হয়নে ইয়াত জি আছে ইয়াত আৰ আছে ইয়াতো আৰ আছে ইয়াত ই আছে ডাবল ই আছে ইয়াতো ই আছে আৰু ইয়াতো ই আছে হয়নে ইয়াত চি আছে ইয়াত চি আছে আৰু ইয়াত ই আছে যিহেতু আমি ই অলৰেডি পাইছিলোঁৱেই তাৰমানে আমি দেখা পালোঁ যে যিটো নেকি ইয়াত প্ৰশ্নটো সুধিছে এই প্ৰশ্নটোৰ লগত বাকী যিকেইটা লেটাৰছ কুৱেশ্যনত দিয়া আছিলে তাত অলৰেডি আছেই যদি এনেধৰণে থাকে তেতিয়াহ'লে বেছি ভাবি লাভ নাই এটা কথা লক্ষ্য কৰিব কি আমি ধৰি ল'ম ই ক'ড কি হয় বন্ধুকল ওৱান হয় আৰু ঠিক তেনেধৰণে এনৰ ক'ড কি হয় বন্ধুকল দুই হয় জি ক'ড কি হয় তিনি হয় এলৰ ক'ড কি হয় চাৰি হয় এৰ ক'ত আপোনালোকক মই কৈছিলোঁ কি হয় বুলি পাঁচ হয় আপোনালোকে চাব পাৰে ঠিক আছে আমি এ আৰু ইয়াতো পাইছোঁ হয়নে এ তিনি নম্বৰ ক'ত চাওকচোন পাঁচ হয় ঠিক তেনেধৰণে এনৰ ক'ড কি হ'ব দুই হ'ব ডি ক'ড কি হ'ব ছিক্স হ'ব ঠিক এনেধৰণে আমি ক'ডবিলাক পাই যাম তেতিয়াহ'লে এনেধৰণে দিয়াৰ লগে লগে খেলি মেলি লাগিব পাৰে এতিয়া উত্তৰটো কৰিম আপোনালোকে চাব অৰ্থাৎ জি জি ক'ড আছে আপোনালোকে চাব ইয়াত তিনি নম্বৰত আছে ইয়াত তিনি নম্বৰত কি আছে তিনি আছে তাৰমানে জি ক'ড কি হৈ গ'ল বন্ধুসকল তিনি গতিকে আমি তিনি লিখি ল'লোঁ ঠিক একেটা পদ্ধতিৰে ইয়াত কি আছে আৰ আছে গতিকে আমি আৰ ওপৰত ক'ত আছে চাম ইয়াত আৰ আছে গতিকে ইয়াত দুই নম্বৰত আছে গতিকে এইফালে দুই নম্বৰত কি আছে আঠ আছে গতিকে আমি আঠ লিখি দিলোঁ ঠিক একেটা পদ্ধতিৰে চাম ইয়াত ই আছে ইয়াত প্ৰথমতে আছে গতিকে প্ৰথমতে কি আছে এক আছে ওৱান লিখি দিলোঁ যদি চাই ইয়াতো ই লাষ্টত আছিলে গতিকে লাষ্টত ওৱান আছিলে গতিকে আমি ওৱান লিখি দিলোঁ গতিকে আকৌ এগেইন ই পালোঁ গতিকে ওৱান আহিলে ঠিক তাৰপিছত দেখা পালে চি আছে চিটো ইয়াত দুই নম্বৰত আছে হয়নে লাষ্টৰ ফালৰ পৰা লাষ্টৰ ফালৰ পৰা দুই নম্বৰত ইয়াত কি আছে বনগ'ল আপোনালোকে নিশ্চয় দেখা পাইছে ইয়াত কি আছে নাইন আছে গতিকে নাইনটো ইয়াত বহি গ'ল হয়নে আৰু একেবাৰে শেষত আকৌ ই আছে ই হ'লে ওৱান হয় গতিকে আমি ওৱান লিখি দিলোঁ তাৰমানে যিটো সাংকেতিক ক'ড হ'ব এইটোৱেই হ'ব এ টো আপোনালোকে চাওকচোন ক'ত আছে থি এইট ডাবল ওৱান নাইন ওৱান থি এইট ডাবল ওৱান নাইন ওৱান অপশ্যন এত আছে গতিকে অপশ্যন এটো হৈ গ'ল শুদ্ধ উত্তৰ এতিয়া বলক আমি যিটো নেক্সটৰ প্ৰশ্ন নেক্সটৰ প্ৰশ্নটো আলোচনা কৰোঁ তিনি নম্বৰ প্ৰশ্নটো বন্ধুসকল এটা বহুত বেছি ইম্পৰ্টেণ্ট প্ৰশ্ন হয় এনেধৰণৰ প্ৰশ্ন পৰীক্ষাত এটা কম্পালচৰি আহে গতিকে আপোনালোকে এনেধৰণৰ ভেনচিত্ৰ প্ৰশ্ন মই আলোচনা কৰিবলৈ নাপাহৰিব বা ডিছকাশ্যন কৰিবলৈ নাপাহৰিব নাইবা প্ৰেক্টিচ কৰিবলৈ নাপাহৰিব এই উত্তৰটোনো আমি কেনেধৰণে পাম যদি আপোনালোকে লক্ষ্য কৰা ইয়াত কি কি দিছে পৃথিৱী আছে বৃহস্পতি আছে আৰু সৌৰ জগত আছে যদি আপোনালোকে চাই সৌৰ জগতখনৰ ভিতৰত আমি গ্ৰহ নক্ষত্ৰ বহুত পাওঁ নহয় জানো আৰু তাৰ ভিতৰতে পৃথিৱী এটা গ্ৰহ বৃহস্পতি এটা গ্ৰহ হয় যদি চাই পৃথিৱীখন বা বৃহস্পতি সৌৰ জগতৰ ভিতৰতে আহে গতিকে আমি পৃথিৱী আঁকি দিলোঁ সৌৰজগতৰ ভিতৰত এখন হৈ গ'ল সৌৰজগত হয়নে তাৰ ভিতৰত কি আহে পৃথিৱীৰ আগতে পৃথিৱী আঁকি দিলোঁ কিন্তু যদি চাই বৃহস্পতি আৰু পৃথিৱী বেলেগ বেলেগকৈ থাকে একেখন সৌৰ জগততহে থাকে কিন্তু বেলেগ বেলেগকৈ থাকে নহয় জানো পৃথিৱী আৰু বৃহস্পতি একেলগে নাথাকে সেই হেতুকে আমি আঁতৰত আঁকি দিলোঁ তাৰমানে কি হ'ল চাওকচোন সৌৰজগত এই যে ডাঙৰকৈ অঁকা হ'ল ইয়ে বুজালে সৌৰজগত সৌৰ জগতৰ ভিতৰত কি থাকে পৃথিৱী থাকে আৰু সৌৰ জগতৰ ভিতৰত বৃহস্পতিও থাকে গতিকে বৃহস্পতি আকিলোঁ পৃথিৱী আৰু বৃহস্পতি একেলগে নাথাকে সেইকাৰণে আমি বেলেগ বেলেগকৈ ৰাখি দিলোঁ তাৰমানে এইটোৱে হৈ যাব উত্তৰটো এনেধৰণে ক'ত আছে আমি তাক চাম এতিয়া অপশ্যন চিত আছে গতিকে অপশ্যন চিটো হৈ গ'ল শুদ্ধ উত্তৰ বহুত সহজ আছিলে আপোনালোকে নিশ্চয় বুজি পাইছে মই ভাবোঁ বোলক আমি নেক্সট আৰু চাৰি নম্বৰ প্ৰশ্নটো আলোচনা কৰোঁ বন্ধুকল এই প্ৰশ্নটো উত্তৰো কি হ'ব মই কোৱাৰ আগতে আপোনালোকে নিশ্চয় এবাৰ কৰি চাব কাৰণ এনেধৰণৰ প্ৰশ্ন মই বহুত আলোচনা কৰিলোঁ মই ভাবোঁ আপোনালোকে নিশ্চয় ইয়াৰ উত্তৰটো কৰিব পাৰিব এনেধৰণৰ প্ৰশ্ন হোৱাৰ লগে লগে কি কৰিব বন্ধুসকল তলত দিয়া হোৱা বিকল্পৰ পৰাই হেৰাই থকা সংখ্যাটো বিচাৰি উলিওৱা ইয়াত হেৰাই থকা সংখ্যাটো ক'ত আছে যিহেতু ইয়াত আমি বিচাৰি উলিয়াব লাগে গতিকে এনেধৰণৰ প্ৰশ্ন অহাৰ লগে লগে আটাইতকৈ ডাঙৰ সংখ্যা ক'ত আছে আমি তাক চাম ডাঙৰ সংখ্যা আটাইতকৈ তলত আছে আৰু ডাঙৰ সংখ্যা যেতিয়া তলত থাকিব তেতিয়া আমি এইফালৰ পৰা যোগ বিয়োগ পূৰণ হৰণ কৰি এইটো উলিয়াবলৈ চাম ঠিক তেনেধৰণে ইয়াৰ মানটো এনেধৰণে উলিয়াবলৈ চাম আৰু এনেধৰণে আহি ইয়াৰ মানটো আমি উলিয়াবলৈ চাম এতিয়া কৰি চাওঁ আমি কেনেধৰণে ইয়াৰ মানটো পাব পাৰোঁ যদি লক্ষ্য কৰে ঊনত্ৰিছক আমি দুই তিনি চাৰি কি কি কৰিলে পাব পাৰোঁ আমি তাক প্ৰথমতে চাম যদি লক্ষ্য কৰে দুইক যদি আমি স্কোৱাৰ কৰি দিওঁ দুই দুগুণ কিমান হয় বন্ধুকল চাৰি হৈ যায় তিনিক যদি আমি স্কোৱাৰ কৰি দিওঁ তিনি তিনিগুণ কিমান হৈ যায় ন হৈ যায় চাৰিক যদি আমি স্কোৱাৰ কৰি দিওঁ চাৰি চাৰিগুণ কিমান হয় ষোল্ল হৈ যায় যদিহে আমি এই গোটেইকেইটা প্লাছ কৰি দিওঁ ন ছয় পোন্ধৰ পোন্ধৰ চাৰি কিমান হ'ব বন্ধুকল ঊনৈছ হৈ যাব গতিকে ইয়াত ন বহিলে উঘলিলে এক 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 দুই কিমান হৈ গ'ল ঊনত্ৰিছ হৈ গ'ল তাৰমানে এই গোটেইকেইটা আমি প্লাছ কৰি দিয়াৰ লগে লগে ঊনত্ৰিছ হৈ যাব ঠিক তেনেধৰণে আমি ঊনত্ৰিছটো পাব পাৰোঁ সেই একেটা পদ্ধতি যিহেতু আমি ব্যৱহাৰ কৰিব লাগিব গতিকে আঠক স্কোৱাৰ কৰিলে কিমান হ'ব ছিক্সটি ফ'ৰ নক স্কোৱাৰ কৰিলে কিমান হ'ব এইট্টি ওৱান আৰু দহক স্কোৱাৰ কৰিলে কিমান হ'ব হাণ্ড্ৰেড গতিকে আমি এই গোটেইকেইটা প্লাছ কৰি দিম প্লাছ কৰিলে কি হ'ব ইয়াত একেবাৰে শেষত আহিলে পাঁচ আৰু ছয় আঠে কিমান বন্ধুসকল আপোনালোকে নিশ্চয় গম পাইছে চুধৰ গতিকে চৈধ্য চাৰি বহিলে উকলিলে এক একে একে দুই গতিকে টু ফ'ৰ্টি ফাইভ এনেধৰণে আমি পালোঁ গতিকে এই পদ্ধতিটোৰে আমি উত্তৰটো উলিয়াব লাগিব নহয় জানো যদি চাই পাঁচ পাঁচগুণ এতিয়া কিমান হ'ব নগ'ল পঁচিছ হ'ব অৰ্থাৎ আমি পাঁচক প্ৰথমতে স্কোৱাৰ কৰি ল'ম পঁচিছ পালোঁ হয়নে আৰু পঁচিছ পোৱাৰ পিছত আমি কি কৰিম এতিয়া ঠিক তেনেধৰণে ছয়ক স্কোৱাৰ কৰিম ছয় ছয় গুণ কিমান ছয়ত্ৰিছ হৈ গ'ল আমি এতিয়া এনেকুৱা কি কৰিলে এশ দহ পাব পাৰোঁ আমি তাক বিচাৰিম গতিকে পঁচিছ আৰু ছয়ত্ৰিছ অলৰেডি আমি পাই থাকছোঁ গতিকে আৰু তাৰ লগত কিমান যোগ কৰিব লাগিব প্ৰথমতে কি কৰিম পঁচিছ আৰু ছয়ত্ৰিছক আমি যোগ কৰি লওঁ যদি যোগ কৰোঁ আপোনালোকে দেখা পাব যে পাঁচে ছয় এঘাৰ এক উকলে এক তিনটো পাঁচ একে ছয় ছিক্সটি ওৱান হ'ল গতিকে এই ছিক্সটি ওৱানৰ লগত আমি এশ দহক কি কৰিম বন্ধুসকল এতিয়া মাইনাছ কৰি দিম আৰু ছিক্সটি ওৱানক যদি এশ দহৰ লগত আমি মাইনাছ কৰি দিওঁ তেতিয়াহ'লে আমি কিমান পাম বন্ধুসকল ফ'ৰ্টি নাইন পাই যাম এই যে ফৰ্টি নাইনটো পালোঁ এই ফ'ৰ্টি নাইনটো বন্ধুসকল আমি যোগ কৰিলে ইয়াত যোগ কৰিলে আমি পাই যাম তাৰমানে আমি ইয়াত কি কৰিছিলোঁ পাঁচক যিহেতু স্কোৱাৰ কৰি টুৱেণ্টি নাইন পাইছিলোঁ ছয়ক স্কোৱাৰ কৰি আমি থাৰ্টি ছিক্স পাইছিলোঁ তেতিয়াহ'লে আমি কিহক স্কোৱাৰ কৰিলে ফ'ৰ্টি নাইন পাই যাম যদি চাই হাতক যদি আমি স্কোৱাৰ কৰিলোঁ কিমান হ'ব বন্ধুকল ফ'ৰ্টি নাইন হৈ যাব সাত সাত গুণ ঊনপঞ্চাছ হয় নহয় জানো গতিকে এনেধৰণৰ আমি উত্তৰটো পাব পাৰোঁ গতিকে ইয়াত কি হ'ব লাগে বন্ধুকল ছেভেন হ'ব লাগে গতিকে ছেভেনটো ক'ত আছে অপশ্যন এট আছে গতিকে অপশ্যন এটো হৈ গ'ল শুদ্ধ উত্তৰ দেখা পালে কিমান সহজ আছিল ব'লক আমি নেক্সট প্ৰশ্নটো আলোচনা কৰোঁ এই প্ৰশ্নটো উত্তৰ মই কৰাৰ আগতে আপোনালোকে নিশ্চয় এবাৰ চেষ্টা কৰি চাব কাৰণ প্ৰেক্টিচ যিমানে কৰিব সিমানে আপোনালোক পাৰ্ফেক্ট হৈ গৈ থাকিব প্ৰশ্নটোত লিখা আছে যে পি কিউতকৈ চাপৰ হয় কিন্তু টি ওখ হয় আৰ সকলোতকৈ ওখ আৰু এছ কিউতকৈ চাপৰ হয় কিন্তু সকলোতকৈ চাপৰ নহয় টিতকৈ কিউ ওখ নহয় ওখৰ পৰা তললৈ আহি থাকোঁতে দুই নং স্থানত কোন আছে আমি তাক ক'ব লাগে এনেধৰণে যেতিয়া আপোনালোকে সম্পূৰ্ণ প্ৰশ্নটো পঢ়িব গম পাব যে এই প্ৰশ্নটোনো কেনেধৰণৰ এটা প্ৰশ্ন আৰু এবাৰ পঢ়াৰ পিছত আপোনালোকে লগালগ পাজুলটো শেষ কৰিবলৈ নাযাব পাজুলটো শেষ কৰিবৰ কাৰণে আপোনালোকে কি কৰিব পূৰ্ণ প্ৰশ্নটোলৈ গুচি যাব প্ৰশ্নটোকে কেনেধৰণে ছ'লভ কৰিব লক্ষ্য কৰিব প্ৰথমতে কি কৰিব যিমান ল'কে পঢ়িব প্ৰথমতে কি পঢ়িলে পি কিউতকৈ চাপৰ হয় ইমানলৈকে পঢ়িলে ইমানলৈকে আপোনালোকে কোনোবা এখন বহীত লিখি যাওক আপোনালোকে যদি পৰীক্ষা থাকে আপোনালোকৰ ৰাফ পেপাৰ থাকিব তাত আপোনালোকে লগালগ লিখি দিব ইয়াত কি বুলি ক'লে পি কিউতকৈ চাপৰ বুলি কৈছে গতিকে আমি কি কৰিম পি লিখিলোঁ কিউতকৈ চাপৰ তাৰমানে কিউ ওখ হয় এতিয়া কি কৰিম যিসকল ওখ হয় আমি ওপৰত লিখিম যিসকল চাপৰ হয় আমি তলত লিখিম কিন্তু টি ওখ হয় ইয়াত টি কাটকৈ ওখ বুলি কৈছে পিককৈ ওখ বুলি কৈছে কিন্তু আমি এটা কথা উল্লেখ কৰা নাই যে কিউতকৈ ওখ হয়নে নহওক কোৱা নাই গতিকে আমি টিটো সদ্যতে ইয়াতে লিখি থ'ম ঠিক আছে ইয়াৰ পিছত কৈছে আৰ সকলোতকৈ ওখ আৰ সকলোতকৈ গতিকে একেবাৰে ওখ স্থানত কাক লিখি আমি আৰক লিখি দিম আৰু এছ কিউতকৈ চাপৰ হয় এছ কাতকৈ চাপৰ বুলি কৈছে এই কিউতকৈ চাপৰ বুলি কৈছে গতিকে আমি এছ কিউতকৈ তলত লিখিম ইয়াৰ লগতে লিখিছে যে কিন্তু সকলোতকৈ চাপৰ নহয় তাৰমানে পিতকৈ চাপৰ নহয় বুলি কৈছে তেতিয়াহ'লে ইয়াত কি বহিব বন্ধুসকল এছ বহিব কথাটো বুজি পালেনে নিশ্চয় আৰু লিখিছে যে টিতকৈ কি ওখ নহয় টিতকৈ কোন ওখ নহয় বুলি কৈছে কি ওখ নহয় বুলি কৈছে তাৰমানে কিউতকৈ কোন ওখ টি ওখ গতিকে আমি টিটো ইয়াৰ পৰা ক'লৈ লৈ যাম আমি ইয়ালৈ লৈ যাম গতিকে আমি যিটো এতিয়া পালোঁ কেনেধৰণে পালোঁ আৰ আটাইতকৈ ওখ তাৰপিছত কোন আছে টি আছে তাৰপিছত কিউ আছে হয়নে আৰু তাৰপিছত এছ আছে আৰু এছৰ পিছত একেবাৰে শেষত পি আছে গতিকে আমি এনেধৰণে পালোঁ এতিয়া প্ৰশ্নটো ঘটিছে যে ওখৰ পৰা তললৈ আহি থাকোঁতে অৰ্থাৎ ওপৰৰ পৰা তললৈ গৈ থাকোঁতে দুই নং স্থানত দুই নম্বৰ স্থানত কোন আছে দুই নম্বৰ স্থানত কোন আছে টি আছে গতিকে টি টো হৈ গ'ল শুদ্ধ উত্তৰ টি ক'ত আছে বন্ধুসকল অপশ্যন ডিত আছে গতিকে অপশ্যন ডি টো হৈ গ'ল শুদ্ধ উত্তৰ দেখা পালে কিমান সহজ আছিল মই ভাবোঁ আপোনালোকে নিশ্চয় বুজি পালে বন্ধুকল আজিৰ যিটো প্ৰশ্ন হৈছে এই প্ৰশ্নটোত লিখা হৈছে যে দিয়া হোৱা প্ৰশ্নৰ প্ৰশ্নবোধক স্থানত কি হ'ব অৰ্থাৎ এই প্ৰশ্নবোধক স্থানতো কি হ'ব এইটো আপোনালোকে কৰি মোক কমেণ্ট বক্সত জনাওক ইয়াৰ উত্তৰটো আপোনালোকে কৰাৰ পিছত যিটো নেক্সট ভিডিঅ' আহিব অৰ্থাৎ ওঠৰ নম্বৰ ভিডিঅ' যিটো হ'ব তাত মই আলোচনা কৰিম যে প্ৰশ্নটো উত্তৰনো কি হ'ব যদি আপোনালোকে উত্তৰটো জানিব বিচাৰে তেনেহ'লে ওঠৰ নম্বৰ ভিডিঅ'টো চাবলৈ নাপাহৰিব মই ভাবোঁ আপোনালোকে নিশ্চয় ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু যদিহে আপুনি আম পুলিচৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব মই ৰিজনিঙৰ প্ৰশ্নৰ লগতে মেথছৰ প্ৰশ্ন আৰু বাকী যিখিনি যিকে প্ৰশ্ন হয় ইত্যাদিবিলাকো মই আপোনালোকলৈ সোনকালে লৈ আহিম আৰু ভিডিঅ'টো একেবাৰে শেষলৈকে চোৱাৰ বাবে আপোনালোক সকলোকে ধন্যবাদ